পক্ষত আত্মগোপন কৰিছে কোনো তৃতীয় পক্ষৰ জিম্মাত আছে নেকি সুনীল গগৈ সিআইডিৰ তদন্তত ওলাইছে কেতবোৰ ভয়ংকৰ তথ্য অন্তহীন ৰহস্যৰ মাজত সোমাই পৰিছে ঢকুৱাখানাৰ চাঞ্চল্যকৰ হত্যাকাণ্ড সিআইডিৰ দুজন আৰক্ষী অধীক্ষকৰ নেতৃত্বত দুটা ভাগত তদন্ত চলিছে যদিও কোনোৱে সিদ্ধান্তত উপনীত হ'ব পৰা নাই লখিমপুৰত বৰ্তমানেও বাহৰ পাতি আছে কেন্দ্ৰীয় ফৰেন্সিকৰ এটা দল হায়দৰাবাদ ফৰেন্সিকৰ দায়িত্বত থকা কেশৱ কুমাৰ আৰু আশা শ্ৰীবাস্তৱে সকলোখিনি নিৰীক্ষণ কৰিছে সুনীল গগৈ পত্নী পুত্ৰসহ আন চাৰিজন ব্যক্তিক চাইকলজিকেলি জেৰা চলাইছে চিআইডিয়ে ইয়াৰে এজন ব্যক্তিৰ ভাষ্যত উমান পাইছিল যে সুনীলে জাহাংগীৰক হত্যাৰ পৰিকল্পনা কৰিছিল তদন্তকাৰী বিষয়াৰ সন্দেহ সুনীল গগৈয়ে সুপৰিকল্পিতভাৱে হত্যা কৰি আত্মগোপন কৰিছে সুনীল গগৈ পুত্ৰৰ মোবাইলৰ কেতবোৰ তথ্যও নিৰীক্ষণ কৰিছে চিআইডিয়ে হত্যাকাণ্ডৰ দিনা নিশা ধেমাজিৰ ফালে ধৰা পৰিছিল সুনীল গগৈ মোবাইলৰ ইণ্টাৰনেট প্ৰটকল ডিটেইল ৰেকৰ্ড যাৰ বাবে চিআইডি কিছু পৰিমাণে নিশ্চিত যে সুনীল গগৈ কোনো এক স্থানত আছে সুনীল গগৈৰ হাতত বহু পৰিমাণৰ নগদ ধন থকাৰো সন্দেহ কৰিছে চিআইডিয়ে সুনীল গগৈক একাংশ ঠিকাদাৰে মৃত্যুৰ ভাবুকি দিয়া বুলি কোৱা পৰিকল্পিত কথোপকথনৰ বহুকেইটা ৰেকৰ্ডিং পোহৰলৈ আহিছে কিন্তু ইয়াৰ মাজতে জেঠেৰিয়াক বিবিধ গগৈৰ এক ভাষ্যই পুনৰ জোকাৰণি তুলিছে বিবিধ গগৈৰ স্বীকাৰোক্তি হত্যাকাণ্ড সংঘটিত হোৱা দিনটোত আহিছিল এখন কলা ৰঙৰ সন্দেহজনক গাড়ী মাজনিশা সাপতিৰাৰ পৰা ওলাই যোৱাৰ পথত বিবিধ গগৈয়ে লগ পাইছিল সন্দেহজনক গাড়ীখন গাড়ীখনৰ চালকে বিবিধ গগৈক ঢকুৱাখানালৈ কোন দিশে যায় বুলি সুধিছিল প্ৰশ্ন হয় গাড়ীখনত থকা কেইবাজনো লোকৰ ভিতৰত আছিল নেকি সুনীল গগৈ তৃতীয় পক্ষই জাহাংগীৰক হত্যা কৰি অপহৰণ কৰি লৈ গৈছিল সুনীল গগৈক এই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰি এতিয়া হাবাথুৰি খাইছে আৰক্ষী আৰু চিআইডিয়ে লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সুনীল গগৈ এখন আত্মগোপন কৰিছে কোনো তৃতীয় পক্ষৰ জিম্মাত আছে নেকি সুনীল গগৈ চিআইডিৰ তদন্তত ওলাইছে কেতবোৰ ভয়ংকৰ তথ্য অন্তহীন ৰহস্যৰ মাজত সোমাই পৰিছে ঢকুৱাখানাৰ চাঞ্চল্যকৰ হত্যাকাণ্ড চিআইডিৰ দুজন আৰক্ষী অধীক্ষকৰ নেতৃত্বত দুটা ভাগত তদন্ত চলিছে যদিও কোনোৱে সিদ্ধান্তত উপনীত হ'ব পৰা নাই লখিমপুৰত বৰ্তমানেও বাহৰ পাতি আছে কেন্দ্ৰীয় ফৰেন্সিকৰ এটা দল হায়দৰাবাদ ফৰেন্সিকৰ দায়িত্বত থকা কেশৱ কুমাৰ আৰু আশা শ্ৰীবাস্তৱে সকলোখিনি নিৰীক্ষণ কৰিছে সুনীল গগৈ পত্নী পুত্ৰসহ আন চাৰিজন ব্যক্তিক চাইকলজিকেলি জেৰা চলাইছে চিআইডিয়ে ইয়াৰে এজন ব্যক্তিৰ ভাষ্যত উমান পাইছিল যে সুনীলে জাহাংগীৰক হত্যাৰ পৰিকল্পনা কৰিছিল তদন্তকাৰী বিষয়াৰ সন্দেহ সুনীল গগৈয়ে সুপৰিকল্পিতভাৱে হত্যা কৰি আত্মগোপন কৰিছে সুনীল গগৈ পুত্ৰৰ মোবাইলৰ কেতবোৰ তথ্যও নিৰীক্ষণ কৰিছে চিআইডিয়ে হত্যাকাণ্ডৰ দিনা নিশা ধেমাজিৰ ফালে ধৰা পৰিছিল সুনীল গগৈ মোবাইলৰ ইণ্টাৰনেট প্ৰটকল ডিটেইল ৰেকৰ্ড যাৰ বাবে চিআইডি কিছু পৰিমাণে নিশ্চিত যে সুনীল গগৈ কোনো এক স্থানত আছে সুনীল গগৈৰ হাতত বহু পৰিমাণৰ নগদ ধন থকাৰো সন্দেহ কৰিছে চিআইডিয়ে সুনীল গগৈক একাংশ ঠিকাদাৰে মৃত্যুৰ ভাবুকি দিয়া বুলি কোৱা পৰিকল্পিত কথোপকথনৰ বহুকেইটা ৰেকৰ্ডিং পোহৰলৈ আহিছে কিন্তু ইয়াৰ মাজতে জেঠেৰিয়াক বিবিধ গগৈৰ এক ভাষ্যই পুনৰ জোকাৰণি তুলিছে বিবিধ গগৈৰ স্বীকাৰোক্তি হত্যাকাণ্ড সংঘটিত হোৱা দিনটোত আহিছিল এখন কলা ৰঙৰ সন্দেহজনক গাড়ী মাজনিশা সাপতিৰাৰ পৰা ওলাই যোৱাৰ পথত বিবিধ গগৈয়ে লগ পাইছিল সন্দেহজনক গাড়ীখন গাড়ীখনৰ চালকে বিবিধ গগৈক ঢকুৱাখানালৈ কোন দিশে যায় বুলি সুধিছিল প্ৰশ্ন হয় গাড়ীখনত থকা কেইবাজনো লোকৰ ভিতৰত আছিল নেকি সুনীল গগৈ তৃতীয় পক্ষই জাহাংগীৰক হত্যা কৰি অপহৰণ কৰি লৈ গৈছিল সুনীল গগৈক এই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰি এতিয়া হাবাথুৰি খাইছে আৰক্ষী আৰু চিআইডিয়ে লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট